Hello everyone, welcome to my channel. Kali ami yar duta exercise korisilu time in work. So aji ami koribo goi asu exercise number 3. Je yar proshno dia ase A can do a work in 4 days, B in 5 days and C in 10 days. Find the time taken by A, B and C to do the work together. Jodi he A eta kam complete kore বা A এটা কাম কৰিব পাৰে 4 দিনত, B এ 5 দিনত, and C এ 10 দিনত, তেন্তে একেলগতে A, B আৰু C এ যদি কাম কৰে হেতু কাম কিমান দিনত মানে কমপ্লিট হ'ব, তেওঁলোকে হেতু কাম কিমান দিনত কমপ্লিট কৰিব পাৰিব। সো ইয়াত দিয়া আছে যে A can do a work in 4 days. So A's 1 days work কিমান হ'ব? 1 days work কিমান হ'ব? 1/4. And B's 1 day's work কিমান হ'ব? 1/5. And C's 1 day's work কিমান হ'ব? 1/10. হৈ গ'ল এইখিনিলৈকে। সো এতিয়া আমি চাব লাগিব A, B আৰু C ৰ একেলগতে তেওঁলোকে কাম কৰিলে এদিনত কিমান কাম কমপ্লিট কৰিব পাৰে। সো কি হ'ব? A plus B plus C's কি হ'ব? 1 day's work কিমান হ'ব? এডিশন হ'ব এইকেইটা, মানে 1/4 plus 1/5 plus 1/10. এতিয়া ইয়াৰ এলচিএম উলিয়াওক 4, 5 and 10 ৰ হ'ল 4, 5 and 10 ৰ এলচিএম হ'ব 20. নেক্সট 5 এ কৰি ললো, এটা গ'লে 1, 5, 5 and 5 এ কৰিলে 1, 1, 1, 10, 20, so 20. So 20 হ'ব এলচিএম। এটাকে ইয়াত হ'ব 5, ইয়াত 4, ইয়াত 2, মানে 9, 11/20 হৈ গ'ল। এইটো হ'ল 1 day's work কাৰ A, B আৰু C ৰ। যদিহে একেলগতে A, B আৰু C এ কাম কৰে তেন্তে 1 day's work হ'ব 11/20। এতিয়া আমি চাব লাগিব হ'ল এইখিনিলৈকে লিখি হ'ল। সো এতিয়া আমি চাব লাগিব যে A, B আৰু C এ হেতু কাম একেলগতে কৰিলে কিমান দিনত কমপ্লিট হ'ব। এইটো আহি গ'ল তেওঁলোকৰ 1 day's work এদিনৰ কাম। তেন্তে নেক্সট হ'ব মোহাৰিছোঁ এইখন। সো 11/20 এইটো মনত ৰাখিব, পাই গ'লো 11/20। সো কি হ'ব এতিয়া? A, B and C can together complete the work in কি হ'ব? 20/11 or we can write হৈ গ'ল। সো ইয়াত কি পাই গ'লো? এইটো ওলাই গ'ল, তেন্তে কি হ'ব? 9/11 days. সো এইটোৱে হ'ব ইয়াৰ এনসাৰ। এতিয়া আমি নেক্সট কুৱেশ্যন কৰিব গৈছোঁ, মোহাৰিছোঁ। সো এতিয়া আহক নেক্সট কুৱেশ্যনটোলৈ। A alone can complete a work of ₹300 in 6 days, but by engaging an assistant, the work is completed in 4 days.
ফাইণ্ড দ্য শ্বেয়াৰ অফ দ্য এছিষ্টেণ্ট মানে কি ক'লে যদিহে এ এটা কাম কৰে কমপ্লিট কৰিব পাৰে ছদিনত তেন্তে এৰ কিমান পায় ₹300 লয় বাট বাই এংগেজিং এন এছিষ্টেণ্ট কিন্তু যদিহে এটা এছিষ্টেণ্ট তেওঁ এংগেজ কৰি নিজৰ লগত ৰাখে তেন্তে সেইটো কাম কমপ্লিট হয় ইন 4 days মানে 4 দিনত চ' ফাইণ্ড দ্য শ্বেয়াৰ অফ দ্য এছিষ্টেণ্ট মানে ফাইণ্ড দ্য শ্বেয়াৰ অফ দ্য এছিষ্টেণ্ট মানে এছিষ্টেণ্টটোকনো কিমান পইচা দিব লাগিব সেইটো কথা কৈছে মানে শ্বেয়াৰটো কিমান হ'ব এছিষ্টেণ্টজনৰ লগত কাম কৰা চ' ফাৰ্ষ্ট আমি উলিয়াব লাগিব এছিষ্টেণ্টজনৰ এদিনৰ কাম কিমান মানে এদিনত এছিষ্টেণ্টজনে কিমান কাম কমপ্লিট কৰিব পাৰে চ' assistants 1 day's work কি হ'ব 1/4 minus 1/6 1/4 টো কিয় হ'ব কাৰণ এইটো এছিষ্টেণ্টে কিমান এছিষ্টেণ্টজনে কামটো কমপ্লিট কৰে ইন 4 days চ' 1/4 আৰু সেইটো আমি মাইনাছ কৰিম 1/6 minus 1/6 মানে 1/6 টো হৈছে এৰ কাম হৈ গ'ল চ' 4 and 6 ৰ LCM কি হ'ব চ' 1/4 minus 1/6 ইয়াৰ LCM হ'ব 12 আৰু তেন্তে ইয়াত হ'ব 3 ইয়াত 2 চ' 1/12 এইটো হ'ল এছিষ্টেণ্টজনৰ 1 days work এতিয়া আমি নেক্সট কৰিব লাগিব যে ৰেচিঅ' মানে এৰ আৰু সেই এছিষ্টেণ্টজনৰ 1 days ৰেচিঅ'টো কিমান হ'ব তেওঁলোকে কিমানখিনি কাম কৰিব পাৰে এদিনত তাৰ আমি ৰেচিঅ'টো উলিয়াম চ' আমি ইয়াত কি পালোঁ যে এৰ এদিনৰ কাম হৈছে 1/6 আৰু এছিষ্টেণ্টজনৰ এদিনৰ কাম হৈছে 1/12 চ' ৰেচিঅ'টো কি হ'ব যে the ratios of their one day's work কিমান হ'ব 1/6 is to 1/12 মানে ইয়াত কি হ'বগে এতিয়া চ' ইয়াত হ'বগে 2:1 2:1 হ'ব ওলাই আছে হৈ গ'ল এতেকে ইয়াত এছিষ্টেণ্টজনৰ শ্বেয়াৰ কিমান হ'ব শ্বেয়াৰ উইল বি কি হ'ব চ' ইয়াত এছিষ্টেণ্টজনৰ শ্বেয়াৰ কি হ'ব কাৰণ যদি আমি এইটো এডিশ্যন কৰি দিওঁ 2 + 1 = 3 হৈ গ'ল এটাকে ইয়াৰ ই কৰে ধৰক ইয়াৰ মানে দুদিন আৰু ইয়াৰ এদিন মানে একচুৱেলি সেইটো কোৱা নাই মানে কৈছোঁ যে 3 যদি হয় তেন্তে মানে 2 + 1 3 হ'ব তেন্তে ইয়াৰ 2 আৰু 1 এইটো হ'ব ইয়াৰ ৰেচিঅ' তেন্তে যিমানটো পইচা পাব তাৰ মানে 2 যিটো ভাগ সেইটো পাব এ আৰু 1 ভাগটো পাব এছিষ্টেণ্টজনে মানে ধৰক 300 তাৰ 200 হ'ব ইয়াৰ এৰ আৰু 100 হ'ব এছিষ্টেণ্টজনৰ মানে কিমান হ'বগে যে 300 ইনটু 1/3 কাৰণ ইয়াত 1 আছে 1 পালোঁ আৰু ইয়াত টোটেল কিমান আছে 3 বিকজ 2 + 1 3 চ' 3 300ক গুচি গ'ল এনচাৰ হ'ব 100 চ' এৰ শ্বেয়াৰ চৰি এছিষ্টেণ্টজনৰ শ্বেয়াৰ কিমান হ'ব 100 হৈ গ'ল চ' আজিলৈ এয়াই মই মোৰ আগৰটো ভিডিঅ'ত ইয়াৰ দুটা কুৱেশ্যন কৰিছিলোঁ আৰু আজি ইয়াৰ দুটা কুৱেশ্যন কৰিলোঁ আৰু মই কৰিম এনেকৈ এইটো ক্লাছ কণ্টিনিউ কৰি যাম টাইম এণ্ড ৱৰ্কৰ চ' আশা কৰোঁ ভাল পালে মোৰ ভিডিঅ'টো যদি ভাল পাইছে তেন্তেতো গম পায়েই শ্বেয়াৰ কৰিব এণ্ড মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোক ছাপোৰ্ট কৰিব চ' আজিলৈ ইমানেই থেংক ইউ আৰু মোৰ ভিডিঅ'টো চোৱাৰ বাবে অলেখ ধন্যবাদ থেংক ইউ